প্ৰডাকশ্যন ৰাগ ক্ৰিয়েটিভ প্ৰডাকশ্যনৰ বেনাৰত গানটো আচলতে মোৰ নিজৰে আবাহন থিয়েটাৰৰ যোৱা বছৰৰ 19-20 নাট্যবৰ্ষৰ মেঘালী বৰ ধুনীয়া এটা গান নীল আকাশে গোৱা সন্ধ্যাতৰ এখন ধুনীয়া নাটকৰ এটা গান আছিলে এই গানটো এতিয়া চিম্পলি ডিৰেকশ্যন দিছে শ্বুটিং চলি আছে হাতীগাঁৱত সুন্দৰ পৰিৱেশ নীলা আকাশ প্ৰখৰ ৰ'দ ৰোমান্টিক এক্সপ্ৰেশ্যন আৰু চিম্পলে কৈছে ফাৰ্ষ্ট কাম তাইৰ লগত বহুত দিন আমি বহুত প্লেন প্ৰগ্ৰাম কৰিলোঁ বিভিন্ন কাম কৰিম বুলি কিন্তু কিবা প্ৰকাৰে নহ'লেগৈ চ' এই ধুনীয়া গানটোত একেলগে কাম কৰিছোঁ বহুত দিনৰ পিছত মই গানত ওলাইছোঁ আচলতে থিয়েটাৰত কাম কৰি শ্বুটিঙৰ পৰা অকণ আঁতৰি থকা হৈছিলে আফটাৰ এ লং ব্ৰেক ভাল লাগিছে কমল আছে খুব ভাল অভিনেতা এতিয়া ইয়াং জেনেৰেশ্যনৰ হাৰ্ট থ্ৰব সেইফালে গৈছে কমল আৰু গানটো যিমান মিঠা লোকেশ্যন মিঠা হৈছে ধুনীয়া লাগিছে বতৰটো মিঠা গৰম আৰু ভাল গৰম আৰু যথেষ্ট ভাল গৰম মিঠা লৈ গৈছে কমল আছে কি ক'বা মানে গানটোৰ ওপৰত ধুনীয়া গান এটা নীলাই গাইছে বাহন থিয়েটাৰৰ গান আছিলে তো প্ৰথম কণ্টেক্ট কৰিছিলে ই পৰাগে তাৰপিছত গানটো ভাল লাগিল বিৰাট ধুনীয়া তাৰপিছত ক'লে যে প্ৰস্তুতি বা থাকিব চিম্পল বাই কৰিব অ'কে তো আজি এয়া শ্বুট কালি অলৰেডি হৈ গৈছে তো নিশ্চয় এটা ভাল প্ৰডাক্ট ওলাব বুলি আশা কৰিছোঁ চিম্পল বাৰ কাম এনেও ভাল আৰু লগতে প্ৰস্তুতি বা আছে শিকিবও পাম নতুনকৈ আৰু ফাৰ্ষ্ট টাইম কাম কৰিছোঁ একেলগে তো নিশ্চয় মোৰ কাৰণে এটা ভাল কথা মোৰ জীৱনৰ কাৰণে থেংক ইউ আজি আমি তোমাৰ বহু দিনৰ বিৰতিৰ পিছত আমি এটা বহুত ভাল লগা গান নীল আকাশে গাইছে গানটো আবাহন থিয়েটাৰ আৰু গোটেই গানটো মোৰ পৰিকল্পনা চিম্পল বাৰ ডিৰেকশ্যন আৰু মই তাতে এছিষ্ট ডিৰেক্ট কৰি আছোঁ আপোনালোকে চাব ভাল পাব আকৰ্য বুলি আশা কৰোঁ মই নয়নৰ গোপন আলোচনা এই গোপন আলোচনা জানে আমাৰ এইটো খুব মৰমৰ ভাই বহুত পুৰণা বন্ধু আজি বহুত দিনৰ লগ পালেগৈ একদম পূৰা উত্তৰ গুৱাহাটীৰ পৰা পালেগৈ আহি পিনি মই খালি আজি ফাৰ্ষ্ট টাইম লগ পাইছোঁ তাক ভাল লাগিল লগ পাই গৰমটো বহুত লাগিছে